পাহাড় বগাই বগাই চেনিমাই কপোলা দিদিম ও চেনিমাই খোপাতে খোপাতে গজি দিম তো। আজি পদুমিহঁতৰ ঘৰলৈ যাওঁ ৰমেন গায়ত্ৰীৰ লগত বিহু খাবলৈ। তাকে কপৌ ফুল এপাহ লৈ লৈছো পদুমিৰ খোপাত গজি দিবলৈ। একো আমনি নকৰো নহয়, অকল থানোতে কইনাজনীহে চাম। ঐ বাবাটি, চা উৎপাত কৰি নাথাকিবি দেই। আমি থানুৱে মই ডাঙৰ মানুহ দুটা যাব লৈছোঁ, তই কিহলৈ যাব লাগে? থানুৱে আৰু 2 দিন পিছত বিয়া পাতিবই, তেতিয়া চাবি কইনা। মই লগত গ'লে নে কি হয়? উৎপাত নকৰো নহয়, ঠাণ্ডাকে বহি থাকিম। ঐ বাবাটি, নালাগে বুলি ক'লে বুজি নাপাওঁ নেকি? তহঁতৰ হুঁচৰি কি হ'ল? হুঁচৰি নেগাও নেকি? যাওঁ বুলি কৈছে যেতিয়া লৈ যাওঁচোন, এনেও গাড়ীখন খালীকেহে যাব। ব'লা বাবাটি, ওলোৱা। কালিৰ পৰা আমি বোৱাৰী টকা বিহু মাৰিছো নহয় ঘৰে ঘৰে। আই মাতটো আৰু পাই সেই ঘৰত কাজিয়া লাগোতে লাগোতে সেই মাতটো এতিয়া খহটা হ'ল। আগতে ইমান ধুনীয়া কোমল মাত আছিলে, গোটেই সোপা গানকে পাহৰিলো। কালি যেনেকুৱা সেই গান গাইছো এডোখৰ পাহৰি এডোখৰ মনত পেলাই পিনে হাঁহিয়ে উঠিছে। ভালকে ঘৰতে শিকি যাব লাগিব পাই, তেতিয়াহে গাব পাৰিম। কুঞ্জলতা কপৌ ফুল ফুলি আছে ফুলি আছে, নাচনী তোমাক দুলিয়াই মাতি আছে। নাযাওঁ বুলি নকবা বেয়া পাব চিৰদিনৰ কাৰণে বিদায় ল'ব। গান গাইছ? গা গা। পিছে বিহু মাৰিছ নে তই? গাইছো তো আকৌ আমাৰ সেই বোৱাৰী টকা বিহু। তাকে সেই প্ৰেক্টিচ কৰি আছো গানৰ। কালি বিহু বৰ মেলমেলীয়া হ'ল, গানবোৰ পাহৰিলো নহয় আগৰ। বিহু খাবলৈ যাবি আকৌ আমাৰ ঘৰত? যাম যাম ৰ, তইও আহিবি আকৌ আমাৰ ঘৰত বিহু খাবলৈ। এতিয়া এই খগেন্দ্ৰ ঘৰ পৰা আহোঁগে, তই ৰ নহ'লে মই যাওঁ। যা যা, মইনো ক'ত ৰওঁ, ময়ো যাওঁ। বিহু মাৰিব যাব লাগিব, দেৰি হ'ব আকৌ, যাওঁ সোনকালে। তিলপিঠা খুৰীয়ে বনাইছিলে নে? ইমান ডাঙৰ বনাইছিলো, এটা খালে পেট ভৰি যায়। আমাৰ মায়ে আকৌ তিলপিঠা বনাই ইমান অকমানিকে বনাই নহয়। আৰু এটা দিব লাগে, মই যোৱা সময়ত কিন্তু তিলপিঠা আৰু এটা খাই যাম। আই ঐ বাবাটি, তই মানুহক লাজ দি মাৰিবি হেও। তোক মই সেইটো কাৰণে নানো। তিলপিঠা খালি আৰু আকৌ কিহলে খুজিছ বাৰু? খাই যাবা দেই আৰু এটা যোৱা সময়ত। মই আকৌ সৰু সৰুকে এনেকে তিলপিঠা বনালে বৰ বেয়া পাওঁ, এনেকে ডাঙৰকে বনাবলৈ কওঁ। সেইটো কাৰণে আমাৰ পদবীয়ে বনাইছে, এইবোৰ কামত আৰু তাই কিমান চোকা। কিন্তু বৰ ভাল খুৰী এজনী পালে দেই। এতিয়া খুৰীয়ে ভাত ৰান্ধিছে, তোমালোকে খাই যাব লাগিব আকৌ। নাই ভাত নাখাওঁ দেই, ভাত খালে দেৰি হ'ব। মই আকৌ হুঁচৰি গাবগে লাগিব ঘৰত গৈ। ইয়াৰ যে আহিবৰ পৰা মুখখন এনেকুৱা চলিছে, আহিবলৈ উৎপাত যাবলৈ উৎপাত। তাৰ নতুন আলহী বুলি মাছে মঙহে বনাইছে, দকচি খাই যাম বুলি ভাবিছো। সি আকৌ ভাত নাখাওঁ বুলি কৈছে চিধাই। ৰচোন তাক। ঐ থানো, কৈছিলো নহয় ইয়াক লগত নানো বুলি, লৈ আহিছিলি। ৰ আশাত চেঁচা পানী ঢালিব এতিয়া।